লখিমপুৰৰ বঙালমৰাত ফাৰ্মাচিষ্টৰ জঘন্য কাণ্ড, নিচাযুক্ত দ্ৰব্য খুৱাই ৰোগীক ধৰ্ষণ, এটাৰ পিছত এটা নাৰী নিৰ্যাতনৰ ঘটনাই ৰাজ্যখন কঁপাই থকাৰ সময়তে পোহৰলৈ আহিল আন এক জঘন্য কাণ্ড। এগৰাকী অসুস্থ মহিলাক চিকিৎসা কৰিবলৈ গৈ ঘৰত আন কোনো নথকাৰ সুযোগত কৰিলে ধৰ্ষণ। দীৰ্ঘদিনে ৰোগত আক্ৰান্ত হৈ আছিল মহিলাগৰাকী। 30 বছৰীয়া মহিলাগৰাকীক চিকিৎসা কৰিবলৈ ফাৰ্মাচিষ্টৰূপী পাষণ্ডটো গৈছিল মহিলাগৰাকীৰ ঘৰলৈ। সেই সময়ত ঘৰত উপস্থিত নাছিল মহিলাগৰাকীৰ স্বামী। ইয়াৰে সুযোগ লৈ নিচাযুক্ত দ্ৰব্য খুৱাই নিজামুদ্দিন নামৰ পাষণ্ডটোৱে ধৰ্ষণ কৰে অসুস্থ মহিলাগৰাকীক। মই ঘৰত নাই তেতিয়া মোৰ মাইকীটোক মানে এটো কিবা দাৱাই খুৱাই, এটো খুৱাই পিনি পিছত মোৰ মাইকীক বেয়া কাম কৰিছে। বুধবাৰে নিশা সংঘটিত হোৱা এই ঘটনা পোহৰলৈ অহাত চাঞ্চল্যৰ সৃষ্টি হৈছে। ইতিমধ্যে নিৰ্যাতিতা মহিলাগৰাকীৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত নিজামুদ্দিনক। ইতিমধ্যে মহিলাগৰাকীৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে। দোষীক কঠোৰ শাস্তিৰ দাবী তুলিছে বঙালমৰাবাসীয়ে। বিহপুৰীয়াৰ পৰা সঞ্জীৱ দত্ত, DY365।